পরীক্ষা হলত নকল খুদ কলেজৰ শিক্ষকেই যোগান ধৰিছে নকল ইয়া কোনো বিহাৰৰ ঘটনা নহয় এইখন অসমতে সংঘটিত হৈছে এই ঘটনা এই দৃশ্য মৰিগাঁও খনকান্ত বৰুৱা মহাবিদ্যালয় কৃষ্ণকান্ত খন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ অধীনত স্নাতকোত্তৰৰ প্ৰথম ছেমিষ্টাৰৰ সন্মুখীন পৰীক্ষাত এনেদৰে মুকলিকৈ চলিছে নকল পৰীক্ষা হলত কৰ্তব্যত থকা মহাবিদ্যালয়খনৰ শিক্ষা বিভাগৰ সহকাৰী অধ্যাপক মুছাফিৰ হুছেইনে শিক্ষাৰ্থীক মুকলিকৈ যোগান ধৰিছে নকল পৰীক্ষা নিৰীক্ষকে জব্দ কৰা নকল পুনৰ পৰীক্ষাৰ্থীক উভতাই দিছে অধ্যাপক মুছাফিৰ হুছেইনে এই সকলোবোৰ দৃশ্য বন্দী হল মহাবিদ্যালয়খনৰ চিচি কেমেৰা ইমানেই নহয় পৰীক্ষাৰ নিৰীক্ষক অহাৰো খবৰ দিয়ে অধ্যাপকে উল্লেখযোগ্য যে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই যিকোনো পৰীক্ষাত অসৎ পদ্ধতিৰে জড়িত লোকসকলক 10 বছৰৰ কাৰাদণ্ড আৰু 10 লাখ টকাৰ জৰিমনা বিহাৰ বাবে প্ৰৱৰ্তন কৰিছিল আইন এতিয়া প্ৰশ্ন হয় অহাৰ হল নেকি মুখ্যমন্ত্ৰীৰ সকলো ঘোষণা মুছাফিৰৰ দৰে শিক্ষকৰ বিৰুদ্ধে এতিয়া কি ব্যৱস্থা গ্ৰহণ কৰা হ'ব সেয়া হ'ব লক্ষণীয় মৰিগাঁৱৰ পৰা পৱনজ্যোতি ডেকা News18 Assam North East. পৰীক্ষা হলত নকল খুদ কলেজৰ শিক্ষকেই যোগান ধৰিছে নকল ইয়া কোনো বিহাৰৰ ঘটনা নহয় এইখন অসমতে সংঘটিত হৈছে এই ঘটনা এই দৃশ্য মৰিগাঁও খনকান্ত বৰুৱা মহাবিদ্যালয় কৃষ্ণকান্ত খন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ অধীনত স্নাতকোত্তৰৰ প্ৰথম ছেমিষ্টাৰৰ সন্মুখীন পৰীক্ষাত এনেদৰে মুকলিকৈ চলিছে নকল পৰীক্ষা হলত কৰ্তব্যত থকা মহাবিদ্যালয়খনৰ শিক্ষা বিভাগৰ সহকাৰী অধ্যাপক মুছাফিৰ হুছেইনে শিক্ষাৰ্থীক মুকলিকৈ যোগান ধৰিছে নকল পৰীক্ষা নিৰীক্ষকে জব্দ কৰা নকল পুনৰ পৰীক্ষাৰ্থীক উভতাই দিছে অধ্যাপক মুছাফিৰ হুছেইনে এই সকলোবোৰ দৃশ্য বন্দী হল মহাবিদ্যালয়খনৰ চিচি কেমেৰা ইমানেই নহয় পৰীক্ষাৰ নিৰীক্ষক অহাৰো খবৰ দিয়ে অধ্যাপকে উল্লেখযোগ্য যে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই যিকোনো পৰীক্ষাত অসৎ পদ্ধতিৰে জড়িত লোকসকলক 10 বছৰৰ কাৰাদণ্ড আৰু 10 লাখ টকাৰ জৰিমনা বিহাৰ বাবে প্ৰৱৰ্তন কৰিছিল আইন এতিয়া প্ৰশ্ন হয় অহাৰ হল নেকি মুখ্যমন্ত্ৰীৰ সকলো ঘোষণা মুছাফিৰৰ দৰে শিক্ষকৰ বিৰুদ্ধে এতিয়া কি ব্যৱস্থা গ্ৰহণ কৰা হ'ব সেয়া হ'ব লক্ষণীয় মৰিগাঁৱৰ পৰা পৱনজ্যোতি ডেকা News18 Assam North Eastত